আজি আপোনালোকৰ মাজত পৰিৱেশ অধ্যয়নৰ পৰীক্ষাৰ বাবে অতিকে দৰকাৰী কেইটামান প্ৰশ্ন আগবঢ়াম। প্ৰশ্নকেইটা প্ৰথমৰ পৰা শেষলৈকে স্কিপ নকৰাকৈ মনোযোগে চাব। চ' আৰম্ভ কৰোঁ। প্ৰথম প্ৰশ্নটো হৈছে, উদ্ভিদসমূহ হ'ল ঠেচ যে সূৰ্যৰ পোহৰত নিজৰ আহাৰ তৈয়াৰ কৰে। চ' উদ্ভিদসমূহ হৈছে কি, একমাত্ৰ জীৱ যিয়ে কি কৰে, নিজৰ আহাৰ নিজে প্ৰস্তুত কৰিব পাৰে। চ' এইটো কি হ'ব যে উদ্ভিদসমূহ হ'ল উৎপাদক, এই বি নম্বৰটো শুদ্ধ হ'ব, যে উৎপাদক যে সূৰ্যৰ পোহৰত নিজৰ আহাৰ তৈয়াৰ কৰে। তাৰপিছত 2 নম্বৰ প্ৰশ্নটো চাওক, জাপানত হোৱা মিনামাটা ৰোগৰ কাৰণ আছিল বা কাৰক আছিল মিনামাটা ৰক্ত কিহৰ, যে জল প্ৰদূষণৰ কাৰণে, ৱাটাৰ পলিউশ্যনৰ কাৰণে। চ' কি হ'ব, ইয়াত দিয়া আছে বায়ু প্ৰদূষণ, শব্দ প্ৰদূষণ, জল প্ৰদূষণ, ওপৰৰ আটাইকেইটা। চ' কি হ'ব, জল প্ৰদূষণ। তাৰপিছত 3 নম্বৰটো চাওক, তলৰ কোনটো বাক্য অশুদ্ধ, ইয়াত কি দিয়া আছে, 4টা বাক্য দিয়া আছে। 1 নম্বৰ চাওক, গোলকীয় উত্তাপন হ'ল সেউজ গৃহ প্ৰভাৱৰ ফল, চ' এইটো শুদ্ধ বাক্য। তাৰপিছতো চাওক, কৃষিকাৰ্যই মিথেন আৰু নাইট্ৰাছ অক্সাইডৰ পৰিমাণ বঢ়ায়, এইটো শুদ্ধ। তাৰপিছত চাওক, 3 নম্বৰটো দিছে, জলীয় বাষ্প সেউজ গৃহ গেছ নহয়। তাৰপিছতো চাওক, নিৰ্বননীকৰণে সেউজ গৃহ গেছৰ উৎপাদন বঢ়ায়, এইটো শুদ্ধ। এই 3 নম্বৰটো চাওক, যে জলীয় বাষ্প সেউজ গৃহ গেছ নহয়, এইটো সেউজ গৃহ হয়, গ্ৰীণ হাউচ গেছ হয়, গতিকে এইটো অশুদ্ধ বাক্য, 3 নম্বৰটো শুদ্ধ হ'ব। তাৰপিছত 4 নম্বৰটো চাওক, যে কেতিয়া দিহিং পাটকাই অসমৰ সপ্তম ৰাষ্ট্ৰীয় উদ্যান হিচাপে ঘোষণা কৰা হৈছে, 5 জুন 2021, 10 জুন 2021, 7 জুন 2021 আৰু 9 জুন 2021। চ' এইটো আমাৰ 9 জুন 2021, এই 2 নম্বৰটো শুদ্ধ হ'ব। এই 9 জুন তাৰিখে কি কৰা হৈছে, দিহিং পাটকাই আমাৰ অসমৰ সপ্তম ৰাষ্ট্ৰীয় উদ্যান হিচাপে ঘোষণা কৰা হৈছে। 5 নম্বৰটো চাওক, বায়ুৰ জৰিয়তে বিয়পিব পৰা ৰোগকেইটা হ'ল আজমা, চৰ্সনিপদা, মেৰাজমাছ আৰু টাইফয়েড, 3 নম্বৰ জণ্ডিছ আৰু কলেৰা, মেলেৰিয়া আৰু ফাইলেৰিয়া। চ' একেটাৰ ভিতৰত আমাৰ বায়ুৰ জৰিয়তে ট্ৰান্সমিট হোৱা ৰোগ হ'ব এই 1 নম্বৰটোৰ, চ' এইটো কি হ'ব, শুদ্ধ হ'ব। তাৰপিছৰটো চাওক, 6 নম্বৰটো চাওক, ঢেজ উশাহত গ্ৰহণ কৰিলে ই অক্সিজেনতকৈ অধিক ক্ষিপ্ৰতাৰে তেজৰ হিমগ্ল'বিনত দ্ৰৱীভূত হয়। চ' কি হয়, আমি উশাহত কি কৰোঁ, যিটো অক্সিজেন লওঁ, সেইটো কি হয় যে আমাৰ হিমগ্ল'বিনৰ লগত দ্ৰৱীভূত হৈ এইটো অক্সি হিমগ্ল'বিন হয়, এটা গোটেই শৰীৰত কি কৰে, আমাৰ চাৰ্কুলেট হয়। তাৰপিছত চাওক, ইয়াত কৈছে কি, অক্সিজেনতকৈ অধিক ক্ষিপ্ৰতাৰে তেজৰ হিমগ্ল'বিনত কি দ্ৰৱীভূত হয়, অজন, কাৰ্বন ডাইঅক্সাইড, কাৰ্বন মনক্সাইড, ছালফাৰ ডাইঅক্সাইড। চ' কাৰ্বন মনক্সাইডটো হ'ব শুদ্ধ উত্তৰ, 3 নম্বৰটো শুদ্ধ। তাৰপিছত 7 নম্বৰটো চাওক, তাজমহল ভাবুকিৰ সন্মুখীন হোৱাৰ কাৰণ হ'ল, 1 নম্বৰ দিছে জলীয় বাষ্প, কাৰ্বন মনক্সাইড, ছালফাৰ ডাইঅক্সাইড, কাৰ্বন ডাইঅক্সাইড। চ' তাজমহল ভাবুকিৰ সন্মুখীন হোৱা গেছটো হৈছে কি, আমাৰ ছালফাৰ ডাইঅক্সাইড, এইটো জলীয় বাষ্পৰ লগত লগ হৈ সালফুৰিক এচিড উৎপন্ন হয়। তাৰপিছতো চাওক, 3 নম্বৰটো শুদ্ধ হ'ব, 8 নম্বৰটো চাওক, অজন স্তৰত হোৱা বিন্ধাৰ কাৰণ, অজন লেয়াৰত আমাৰ যে ফুটা হোৱাৰ কাৰণ কি হৈছে, ধুঁৱলি, ছালফাৰ ডাইঅক্সাইড, কাৰ্বন মনক্সাইড, ক্লৰ' ফ্লৰ' কাৰ্বন, যাক চি এফ চি বুলি কোৱা হয়, চি এফ চি বুলি কোৱা হয়, ক্লৰ' ফ্লৰ' কাৰ্বন। চ' অজন স্তৰত ফুটা হোৱাৰ মেইন কাৰণটো হৈছে, বিন্ধা হোৱাৰ কাৰণটো হৈছে কি, ক্লৰ' ফ্লৰ' কাৰ্বন। তলৰ কোনটো পদ্ধতিৰ দ্বাৰা পানীক শোধন কৰিব পাৰি, আশ্ৰাৱণ, ক্লৰিনেশ্যন, পৰিশ্ৰাৱণ, ওপৰৰ আটাইকেইটা।
তাক আমি পানী ফিল্টাৰ কৰিব পাৰি বা পানী পৰিষ্কাৰ কৰিব পাৰি এই তিনিটা পদ্ধতি দ্বাৰা। চ কি হ'ব, 2 নম্বৰটো হৈছে ওপৰৰ আটাইকেইটা শুদ্ধ হ'ব। তাৰপিছতো চাওক, অদ্ৰৱণীয় পদাৰ্থ পানীৰ তলত জমা হোৱা পদ্ধতিক কি বুলি কোৱা হয়, যিবিলাক পানীৰ লগত মিক্স হ'লে কি নহয়, চলিব নহয়, দ্ৰৱীভূত নহয়, সেইবিলাক পানীৰ তলত পানীত থৈ দিলে কি হয়, তলত জমা হয়। আৰু এই পদ্ধতিটো কি বুলি কোৱা হয়, 1 নম্বৰ দিছে ক্লৰিনেশ্যন, শীতলীকৰণ, পাতন, অৱক্ষেপণ। চ' এইটো 2 নম্বৰটো শুদ্ধ হ'ব, অৱক্ষেপণ হয়, যিবিলাক পানীত দ্ৰৱীভূত নহয়, থৈ দিলে কি হয় পানীৰ তলত গেট হিচাপে জমা হয়। 11 নম্বৰটো চাওক, যে খোৱা পানীত কেডমিয়াম মিহলি হৈ থকাৰ কাৰণে হোৱা ৰোগবিধ হৈছে, যে খোৱা পানীত যদি আমাৰ কেডমিয়াম থাকে, কেডমিয়াম মিক্স হৈ থাকিলে কি ধৰণৰ বেমাৰ হয়, 1 নম্বৰ হৈছে হেপাটাইটিছ এ, ইটাই ইটাই, সন্ধিবাত, ই কলাই। চ' খোৱা পানীত কেডমিয়াম মিহলি হৈ থাকিলে কি হয় আমাৰ, এইটো 2 নম্বৰটো ইটাই ইটাই, এইটো বেমাৰ হয়। চ' কি হ'ব, 2 নম্বৰটো শুদ্ধ হ'ব। তাৰপিছতো চাওক, সোণালী বান্ধ অসমৰ কোনখন বনাঞ্চলত পোৱা যায়, 1 নম্বৰ হৈছে পবিতৰা, 2 নম্বৰটো মানাহ, 3 নম্বৰটো কাজিৰঙা, 2 নম্বৰটো দিয়া আছে বি আৰু চি দুয়োটাই। চ' আমি জানো কি সোণালী বান্ধৰ মানাহ আৰু কাজিৰঙা এই দুয়োটাতে পোৱা যায়, কি হ'ব আমাৰ 2 নম্বৰটো শুদ্ধ হ'ব। চ' আমি প্ৰশ্নবিলাক চাওঁতে অলপ মনোযোগেৰে চাব লাগিব, কিহৰ কাৰণে চাওক, যেতিয়া আমি চাম যে সোণালী বান্ধ অসমৰ কোনখন বনাঞ্চলত পোৱা যায়, প্ৰথম মানাহটো পাই আমি দি দিলোঁ টিটমাৰ্ক বি, দিয়াৰ লগে লগেতো আমাৰ কি আছে ডাক এণ্ড কৰাৰ পিছতো ছেকেণ্ড অপশ্যনটো নাথাকিব। পিছত যদি আমি চি নম্বৰটো চাম, চি নম্বৰটোত কি আছে, কাজিৰঙা আছে, এইটো শুদ্ধ। গতিকে আমি প্ৰথমতে অপশ্যন চাৰিটা ভালকৈ চাব লাগিব, চোৱাৰ পিছত কোনকেইটা শুদ্ধ, শুদ্ধ আনচাৰ এটাও থাকিব পাৰে, দুটাও থাকে, যেনেকুৱা মানস আছে, কাজিৰঙা আছে, আছে দুটা মিলাই পেলাই 3 নম্বৰটো শুদ্ধ। গতিকে আমি প্ৰত্যেকটো অপশ্যন ভালকৈ চোৱাৰ পিছতহে আমি কি কৰিম, এনচাৰবিলাকৰ যিটো শুদ্ধ হ'ব সেইটো ডাৰ্কেন কৰিব লাগিব। তাৰপিছত 30 নম্বৰটো চাওক, নীল সেউজ হেলাইয়ে খেতিৰ মাটিত সংযোজন কৰে, যে নীল সেউজ হেলাই কি কৰে খেতিৰ মাটিত, এই আমাৰ মাহজাতীয় শস্যৰ যিবিলাক গুটিত যে লো ফসফরাস, নাইট্রোজেন, অক্সিজেন, সো এটা কি করে নাইট্রোজেন সংযোগ করে। তারপর ছক, এটা 14 নম্বরটা দিছে, ভূমিক্ষয় হয়েছে এক প্রক্রিয়া, এটা 1 নম্বর দিছে প্রাকৃতিক, অপ্রাকৃতিক, পারিপার্শ্বিক, উপর এটাও নহয়। সো ভূমি যেটা ক্ষয় হয়, ভূমি ক্ষয় হয়েছে এটা আমার কি প্রাকৃতিক ন্যাচারেল যেটা প্রক্রিয়া প্রসেস। 50 নম্বৰটো চাওক, ঠেচ আৰু ঠেচ শক্তিৰ মুখ্য উৎস, প্ৰটিন, ভিটামিন, চ' এইকেইটা শক্তিৰ উৎস নহয়। তাৰপিছত ভিটামিন খনিজ পদাৰ্থ এইটো নহ'ব, কাৰ্বহাইড্ৰেট, চৰ্বি, আৰু আছে কাৰ্বহাইড্ৰেট, ভিটামিন। এতিয়া চাওক, কাৰ্বহাইড্ৰেটটো হয় আমাৰ কি এনাৰ্জি চ'ৰ্চ হয়, তাৰপিছত আৰু এটা আছে কি চৰ্বি, কিন্তু ইয়াত আছে কাৰ্বহাইড্ৰেট প্ৰটিন আছে, কি কাৰ্বহাইড্ৰেট ভিটামিন আছে, চ' ভিটামিনটো নহয়। চ' 3 নম্বৰটো নহ'ব, এইটো কাৰ্বহাইড্ৰেট আৰু চৰ্বি এই দুয়োটাই হয় কি আমাৰ ইনাৰ্জি গিভিং চ'ৰ্চ। চ' কি হ'ব, এই 3 নম্বৰটো শুদ্ধ হ'ব। তাৰপিছত 6 নম্বৰটো, তলৰ কোণটো বৃহদন্তত শোষিত হয়, আমাৰ যিটো ক্ষুদ্ৰান্ত আৰু বৃহদন্ত আছে খাদ্যনলীৰ, সেইটো কোন ঠাইত কি হয় আমাৰ বৃহদন্তত আমাৰ কি এবজৰ্ব হয়, এইটো হৈছে পানী, চৰ্বি, প্ৰটিন আৰু তেজ। চ' এইটোত আমাৰ এক্সেছ কিখিনি কি হয় আমাৰ পানীখিনি এবজৰ্বন ইয়াতে হয়। তাৰপিছতো চাওক, 17 নম্বৰটো দিয়া আছে, তলৰ কোণটোৰ অভাৱত দেহত ৰক্ত আতঞ্চন ক্ষমতা হ্ৰাস পায়, এইটো হৈছে আমাৰ কি ভিটামিন ই, ভিটামিন ডি, ভিটামিন কে আৰু ভিটামিন এ। চ' তাৰমানে ভিটামিন কেৰ অভাৱত কি হয়, সেইটো দেহৰ ৰক্ত আতঞ্চন ক্ষমতা হ্ৰাস পায়, যিটো ব্লাড ক্লটিং, সেইটো কি ভিটামিন কেৰ অভাৱত। 18 নম্বৰটো চাওক, তলত উল্লেখ কৰা কোনবিধ বেক্টেৰিয়াৰ পৰা উদ্ভৱ হৈছে, টেক্সল, টেট্ৰাচাইক্লিন, পেনিচিলিন, ডিজিটেলিন। চ' আমাৰ বেক্টেৰিয়াৰ পৰা হৈছে টেট্ৰাচাইক্লিনটো হৈছে আমাৰ কি বেক্টেৰিয়াৰ পৰা হোৱা। তাৰপিছত 19 নম্বৰটো চাওক, বহুকেইটা খাদ্য শৃংখলৰ সমষ্টি হৈছে পাৰিস্থিতিতন্ত্ৰ, খাদ্যজাল, এ আৰু বি দুয়োটাই ওপৰৰ এটাও নহয়।
চ' বহুকেইটা যেতিয়া খাদ্য শৃংখল লগলাগে এইটো কি হয় আমাৰ খাদ্য জালৰ সৃষ্টি হয়। চ' এইটো 2 নম্বৰটো শুদ্ধ হ'ব। তাৰপিছত 20 নম্বৰটো চাওক, তলত দিয়া ঢেচ বিলুপ্তি প্ৰজাতিৰ উদাহৰণ। 1 নম্বৰ হৈছে ৰেড পাণ্ডা, ডড, ডুগং, গ্ৰেট ইণ্ডিয়ান বাষ্টাৰ্ড। চ' আমাৰ এই ডডটো হৈছে কি বিলুপ্তি প্ৰজাতি। চ' 2 নম্বৰটো কি হ'ব আমাৰ শুদ্ধ হ'ব। চ' পৰিৱেশ সম্পৰ্কীয় আজিৰ 20টা প্ৰশ্ন আছিল। ভিডিঅ'টো কেনে পালে কমেণ্ট বক্সত জনাব। প্লিজ লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব মাই চেনেল। লগতভাৱে বেল আইকনটো অল কৰি দিব যাতে মোৰ আহি থকা নতুন নতুন ভিডিঅ'ৰ ন'টিফিকেশ্যনসমূহ অনায়াসে পাব পাৰে।